এজো মাহির, এই টার্নিং টু অপোজিট ঘরখন, এজো মামির, এজো মায়ের, এজো মর্নিং সকলকে মোৰ নতুন পেজ আৰু চেনেললৈ স্বাগতম। গৰম পানী লৈ আহি গ'লোঁ, আৰিয়া উঠাই নাই, চৰ্দি লাগিছে যে, গাটো চাগে বেয়া লাগি আছে, ৰাতি উশাহ পোৱা নাই, মানে গম পাইছেনে, উশাহ ল'ব পৰা নাই, চৰ্দি লাগিলে কেনেকুৱা হয় আৰু। আকৌ আপোনাৰ এইটো দি দিছোঁ, নাচাল স্প্ৰে'টো দি দিছোঁ, সেইটো তেতিয়াহে শুব পাৰিছে। তেনেহ'লে দিনটোলৈ ষ্টাৰ্ট কৰি দিওঁ, কি কি হয় ক'বতো নোৱাৰোঁ, দেখাই থাকিম আৰু। আজি মই কথা কেইটামান কওঁ ছোৱালী থকা মাক দেউতাকক বিশেষকৈ দেই, নিজৰ ছোৱালীজনী অকণমান ঘৰত থাকিবলৈ দিব। অকণমান ডাঙৰ হোৱাৰ লগে লগে যে বিয়া দিওঁ বিয়া দিওঁ বিয়া দিওঁকৈ থাকে, নাথাকিব। আৰু আপোনাৰ ওচৰ পাঁজৰ মানুহে যে কয় আপোনাৰ ছোৱালীক বিয়া দি দিয়ক বিয়া দি দিয়ক, তেওঁলোকে খুৱাই আছে নি, আপোনালোকেহে খুৱাইছে। সেইকাৰণে নিজৰ ছোৱালীজনীক নিজৰ ঘৰত থাকিবলৈ দিব, নিজৰ ঘৰত থকা টাইমটোহে সুখৰ জানেনে। যেতিয়াই মানুহজনৰ ঘৰলৈ গুচি যায় নহয়, তাত সুখেই পাবনে দুখেই পাবনে, জীয়াই থাকিবনে মৰিয়ে থাকিব গম নাপায়। সেইটো কাৰণে ঘৰত থকা দিনকেইটা এটলিষ্ট সুখত থাকিব দিব, আৰু আনৰ কথামতে ভাবি বিয়া নিদিব। যেতিয়া ছোৱালীজনী বিয়া দিয়াৰ পিছত প্ৰব্লেম হ'ব, সেই ওচৰ চুবুৰীয়া আহি আপোনাক কেতিয়াও নুসুধে, বিয়া খাবলৈহে আহিব গম পাইছে। তাৰপিছত ঘৰ ভঙাৰ পিছত আপোনাৰ ছোৱালীকে দুখ দিব, চলিব মেলিব নাজানে, সেইকাৰণে ঘৰ ভাঙি ঘৰলৈ গুচি আহিব। কিন্তু সেই কথাটোকে যদি আপুনি ওচৰ চুবুৰীয়া মানুহক কয় আপোনাৰ ছোৱালীজনী বিয়া দিয়কচোন, এই বিয়া দিবলৈ হৈছে জানো, অকণমান থাককচোন ঘৰতে সুখেৰে হেৰি বুলি ক'ব। সেইকাৰণে লোকৰ কথা লাগি বিয়া নিদিব। সেইটো কেনটো হৈছে, এজনী ছোৱালীক যেতিয়া বিয়া দিয়ে নহয়, সেই ল'ৰাটোলৈহে বিয়া দিয়ে, গোটেই ঘৰখনলৈ কেতিয়াও বিয়া নিদিয়ে। এজনী ছোৱালী বিয়া হৈ অহাৰ পিছত গোটেই ঘৰখনৰ দায়িত্ব ল'ব লাগে, কিন্তু সেই ল'ৰাটোৱে ছোৱালীজনী ঘৰখনৰ দায়িত্ব লয়নে? কোনখন শাস্ত্ৰত লিখা আছে ছোৱালীয়ে যে মতা ঘৰৰ গোটেই মানুহক আলপৈচান ধৰিব লাগিব? তেনেহ'লে নিজৰ ল'ৰাক কিয় নিশিকে তোৰ শহুৰ শাহুৰকো আলপৈচান ধৰিবি বুলি? ল'ৰা ছোৱালীয়ে যেতিয়া বিয়া হোৱাৰ পিছত বেলেগকৈ কৰি থাকেগৈ, তেতিয়া মানুহে কয় হেৰৌ ঘৰখন এৰি আহিলি, মাৰজনীলৈ মনত নপৰেনে, এবাৰ সুধি চাইনে ছোৱালীজনী, তুমিনো কিয় মাকৰ মাৰ ঘৰলৈ নোযোৱা, যাবাচোন মাকৰ ঘৰলৈ। ছোৱালী এজনী যেতিয়া মাকৰ ঘৰলৈ যায়, মুখ ফুলাব, পকৰ ফুলাব, চোখ ফুলাব। ছোৱালীজনী বোৱাৰীজনী যাব নোৱাৰে, কিন্তু নিজৰ জীয়েক নিজৰ ঘৰলৈ যেতিয়াই মন যায় তেতিয়াই আহিব পাৰিব, এইবোৰ শাস্ত্ৰত লিখা আছে। আৰু মেক্সিমাম মাক এনেকুৱা, নিজৰ জীয়েক জোঁৱাইক ভালকৈ থাকিব লাগে, পুতেকো ভালকৈ থাকিব লাগে, কিন্তু বোৱাৰীক সুখত ৰাখিব নালাগে। বোৱাৰীক সুখত থকা মানে আৰু জ্বলি কলি মৰিলে। আৰু মানুহবোৰৰ ডাইলগ আজিকালি ছোৱালীবোৰ যে কেনেকুৱা, আৰু শহুৰ শাহুৰ লগত নাথাকি ল'ৰাটো এক্সট্ৰাকৈ থাকে, হেৰৌ নিজে শহুৰ শাহুৰ লগত আছেনে নাই সেইটো এবাৰ চাই ল'ব নাই? যিবোৰ মাইকী মানুহ দেখিছোঁ শহুৰ শাহুৰ লগত নাথাকে, সেইবোৰ মানুহৰ ডাইলগবোৰ বেছি। আজিকালি ছোৱালীয়ে খাবই নোৱাৰে, প্ৰথমতে নিজে খাই ল'ব লাগিছিলে, তাৰপিছত লোকক ক'ব লাগে, এইবোৰ কথা নেকি? বোৱাৰী ছোৱালী নহয় মানে, ছোৱালী এজনী কিন্তু বোৱাৰী হ'ব লাগিব, বোৱাৰী হৈ বোৱাৰী দায়িত্ব পালন কৰিব লাগিব, কিন্তু এটা ল'ৰাই জোঁৱাই হ'ব নালাগে। আমাৰ মাহঁতে কয় শহুৰ শাহুৰে ঘৰৰ মানুহে যি কয় মনে মনে থাকিবি, মনে মনে থাকিবি। কিছুমান মাকে শিকায় কিবা ক'লে মুখত উত্তৰ দিবি, বেছি যদি প্ৰব্লেম পাইছ এক্সট্ৰাকৈ থাকি যা। সেই মানুহজনীৰে যদি আকৌ পুতেকে বোৱাৰীকে বেলেগকৈ থাকেগৈ, সি এজনী আহি ঘৰখন ভাঙিলে পায়, মোৰ ল'ৰাটো মোৰ পৰা আঁতৰাই নিলে। এনেই কিছুমান ল'ৰা আঁতৰি নাযায়, কিছুমান ছোৱালী আছে আকৌ অকল মতাটোৰ লগতে থাকিব বিচাৰে, বাৰু সেইটো হয়, সকলো মানুহে যে একেই হয় মই সেইটোও কোৱা নাই। বোৱাৰী এজনীৰ ওপৰত ইমান চকু কিয়? বোৱাৰীজনীৰ ওপৰত মতাই কিবা এটা ক'ব পাৰে, কিন্তু বাকীৰ দায়িত্ব নাই, কিন্তু বাকী কোৱা অধিকাৰ নাই, শহুৰ শাহুৰ ননদ সেইবোৰৰ অধিকাৰ নাই, দেওৰ অধিকাৰ নাই, মতা জনহাৰে অধিকাৰ। কিন্তু এনেকুৱা কৰে যেন চাকৰ এটাহে আনিলে আৰু গোটেই চাকৰটোৱে ঘৰৰ গোটেইখিনি মানে কেয়াৰ ল'ব লাগিব, যদি নলয় উফ ঘৰতনো কি শিকি আহিলে, নাহতে এইবোৰ নিশিকালেই।
সেইকাৰণে নিজৰ ছোৱালী কথা নিজে জানিব আৰু বেছি মানুহক সন্মান সন্মান বুলি কৈ নাথাকিব। সন্মান দিলে সন্মান দিবলৈ ক'ব, সন্মান নিদিলে আঁতৰি আহিবলৈ ক'ব, সেইটোৱে কথা। লাৰিয়ে গা ধুই ল'লে 12:15, ময়ো ওলাই ল'লোঁ। পিছে ক'লৈ যাওঁ জানেনে? আমাৰ ঘৰলৈ দুলীয়াজনৰ পৰা এজন দাদা আহিছে, এতিয়া মানে অকণমান তেজপুৰখন ফুৰাবলৈ লৈ যাম আৰু। তেজপুৰ ফুৰাই আনো, ইমানেই ধুনীয়া ঠাণ্ডা মানে পৰে নহয় ইয়াত। অকল মাইকী মানুহ আৰু বাচ্চা অগ্নিগড় আজিলৈকে মই দেখা নাই দেই, সদায় সদায় এনেকেই কয় সেইয়া ওপৰত আৰু কি। এইটোৱে ডাইলগ আৰু গম পাইছা, একোডাল নাই চাবলৈ তাত। তেজপুৰখন দেখাই আহিলো আৰু, তাৰপিছত এতিয়া দেখাবলৈ যাম বোলো, কিহৰ পৰা বনোৱা কাপোৰ আনিছে দেখাম বোলো। এই কাপোৰযোৰ হৈছে কলগছৰ আঁহৰ পৰা বনায় ন, আৰু এয়া বাঁহৰ, এয়া বাঁহৰ পৰা বনোৱা চাদৰ মেখেলা। অ' মাই গড, ধৰকচোন এয়া হৈছে পাইনএপলৰ পাতৰ পৰা বনোৱা দেই, আচৰিত কথা কিন্তু দেই। বগৰীয়াৰ কিয় পা শিলিখা পাতৰ পৰা বিৰাট ধুনীয়া লাগিছে না, সঁচাকে ইয়াতে আপোনাৰ মানুহে কিভাৱে আপোনাৰ এইটো মিচিং কৰাৰ পৰা কালাৰ কৰিছে, সেম ডিজাইন আছে, সেইটো লগত সেম ডিজাইন কেকেটা খুলি দিয়া নাই। মানে কাপোৰ নাথাকক, মাইকী মানুহ কাপোৰ দেখিলে পগলা হয় ন, এয়া কাপোৰ লৈ আহিলো দেই, এযোৰ বানানাৰ হয়, লাগিলে ক'ব বৰ ধুনীয়া আৰু পিন্ধিবলৈ বহুত আৰাম হ'ব, মানে ছফ্ট মানে। এইফালে আমাৰ টিভিটো কিবা এটা হ'ল, চাউণ্ডটো নহা হৈ থাকিলে। এইফালে আৰিয়াকেইটা ভাত খুৱাই ল'লোঁ, বেছিজনী চাউণ্ড নোহোৱাকৈ টিভি চাই আছো। ইফালে গৰমৰ ইমান জ্বালা আমাৰ আকৌ, ইয়াত এটা ফেচ নাই, পানী উঠাব পৰা নাই, এইফালে আপোনাৰ এ চিও নচলিছে, আজি মজা পাই যাম আৰু। আজি কাৰোবাৰ পেট বেয়া হ'ব লাগিলে আমাৰ ইয়াত 12 বাজিব। জীৱনটো আপোনাৰ হয়, সেইকাৰণে নিজৰ মতে থাকিব। সকলোৱে যদি নিজৰ মতে থাকিব পাৰে, আপুনি নিজৰ মতে থাকিলে তাত কি প্ৰব্লেম হয়? সেইকাৰণে মই মোৰ মতে থাকি ভাল পাওঁ। মই সদায় কওঁ আপোনালোকক, আজিও কওঁ, মই আনকো আমনি নকওঁ, মোক আমনি কৰিলেও মই বেয়া পাওঁ, সঁচাকৈ কৈছোঁ। দেখিলে ন, আজি চাদৰ মেখেলা ল'লোঁ, বাঁহৰ, বাঁহ গছৰ পৰা বনোৱা, কলগছৰ পৰা বনোৱা, পাইনএপলৰ পাতৰ পৰা বনোৱা, শিলিখা, বগৰী, নিমপাত, নৰসিংহ পাত, হালধি, ডিটাৰজেণ্টৰ পৰা বনোৱা, বৰ ধুনীয়া ধুনীয়া দেই। আমি লোৱা কাপোৰকেইযোৰ যে, মানে আমি লোৱা বুলি নহয়, সেই কাপোৰখিনি কিন্তু বহুত পাতল, বেলেগ চাদৰ মেখেলাতকৈ কিন্তু বহুত বেছি পাতল। লাগিলে ক'ব, মানুহজনক কণ্টেক্ট কৰি দিব পাৰিম, গম পাইছে? আজি আমাৰ ইয়াতে ল'ৰা এজন ঢুকালে, ল'ৰাজনৰ বয়স বেছি হোৱা নাই, বোলে 30ৰ ভিতৰৰে ল'ৰা, বৰ বেয়া লাগিছে ল'ৰাটো, বৰ বোলে ভাল আছিলে, লগো পাইছোঁ বাৰু মই দেই, কিন্তু পাৰ্চনেলি ইমানো লগ পোৱা নাই কাৰণে ভাল বেয়া নাজানো, কিন্তু লোকৰ মুখত শুনামতে ল'ৰাটো ভালেই। আৰু তাক দুবাৰমানেই লগ পাইছোঁ, সি তেতিয়া মোক কয় দেই, বৌ আপোনাক লগ পালে যে সঁচাকৈ দেই,
অকল হাঁহিয়ে থাকিব পাৰি, বৰ ভাল লাগে আপোনাক লগ পাই। বেচেৰাটো বিশ্বাস ষ্টক কৰি পিনে ঢুকালে, বহুত সাৱধানে থাকিব দেই, বহুত চাই চিতি খোৱা বোৱা কৰিব। আৰু তেন্তে এতিয়া মই ভাত খাবলৈ যাওঁ আৰু দিয়ক, ছোৱালীক ভাত খুৱাই ল'লোঁ। তেন্তে সদায় কোৱা দৰে কওঁ, ভগৱানে সকলোৱে মংগল কৰক, সকলো সদায় ভালে থাকক, গুড নাইট।